নমস্কাৰ বন্ধুসকল, সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আজি নতুনকৈ আহিছোঁ, একো ভালদৰে নাজানো, এডিটিং কৰিছোঁ ভালকৈ, ভাল বেয়া দুয়োটাৰ মাজতে মানে তেনেকৈ চলি আছোঁ। কিন্তু আজি এটা কথা ক'বলৈ গৈছোঁ যে মই আজি এই ইউটিউব চেনেলটো ক'ৰ পৰা শিকিলোঁ বা কেনেকৈ খুলি মই ভিডিঅ' আপলোড কৰিছোঁ সেইটো কথা আপোনালোকক অৱগত কৰিবলৈ লৈছোঁ। মই এজন ইউটিউবাৰৰ পৰা মই এই ইউটিউব চেনেলটো মানে মই হেৰি কৰিবলৈ লৈছোঁ, মানে ইনস্পায়াৰ হৈ মই এই ইউটিউব চেনেলটো খুলিছোঁ। দাদাক মই বহুত ভাল লাগে, সেই দাদাজনৰ নাম হৈছে ডিম্পু বৰুৱা। তেওঁৰ ভিডিঅ' মই প্ৰথমতে চাইছিলোঁ, বহুত ভাল লাগিছিলে। ইউটিউবত প্ৰথম মই যেতিয়া মোবাইল লৈ মেলি তেওঁৰ যেতিয়া মানে ইউটিউবত মই যেতিয়া অন কৰিছিলোঁ, তেতিয়া মানে কি হ'ল, মই তাৰ ভিডিঅ'বিলাক বহুত চাওঁ, মানে চাই থাকোঁ। তেতিয়া তাৰ মাজতে এদিন মই দেখা পালোঁ যে তেওঁ ইউটিউব চেনেল কেনেকৈ খোলে, কেনেকৈ পইচা পায়, কেনেকৈ কি কৰে, সেইবিলাক কথা তেওঁ মানে এটা ভিডিঅ'ত মানে আপলোড কৰিছিল। মানে মই সেইটো ভিডিঅ' দেখা পাই সেই ভিডিঅ'টো মই তাৰ পৰাই ইনস্পায়াৰ হ'লোঁ যে কেনেকৈ ইউটিউব চেনেলটো খোলে, কেনেকৈনো মানুহে তেনেকৈ ইউটিউবত দিয়ে মানে ভিডিঅ'বিলাক। তাৰ বাবে মই সেই ভিডিঅ'টো গোটেই কমপ্লিটলি মই চালোঁ, ছবাৰ সাতবাৰমান চাইছোঁ। তাৰপৰা মই নিজে ইউটিউব চেনেলটো খুলি কিনে মানে মই আজি দুটামান ভিডিঅ' মানে আপলোড কৰিব পাৰিছোঁ। থেংক ইউ ডিম্পুদা, আপোনাৰ এই ভিডিঅ'বিলাকে মোক বহুত ইনস্পায়াৰ কৰে। আৰু আজি আছামিজ মিক্সাৰ, ডিম্পু বৰুৱা, পূৰ্বাঞ্চল ইউটিউব চেনেল, এই সকলো চেনেলে যে ইমান ভাল ভাল কাম কৰি আছে, সিহঁতক দেখি মোৰো এটা উৎসাহ আৰু উদ্দীপনা বাঢ়ি যায়, মানে মোৰ উৎসাহটো। সেইটো কাৰণে মই কওঁ যে সিহঁতে যিখিনি কাম অসমত কৰি আছে বা ইউটিউব জগত যেনেকৈ বহল দৃষ্টিভংগীৰে তেওঁলোকে বহলাই আছে, আৰু কিমান যে অসমত তেনেকৈ ওলাইছে সেই ইউটিউব চেনেল খুলি মেলি, নতুনকৈ কোনোবাই আৰম্ভ কৰিছে, কোনোবাই কিবা কৰিছে, ময়ো নতুনকৈ কৰিছোঁ। মোৰ দুটা তিনিটা কেইটামান ভিডিঅ' হৈছে, 30টামান ভিডিঅ' হৈছে। সেই ভিডিঅ'খিনি মই যাতে সকলোৱে চাই মোৰ ভিডিঅ'খিনি, ময়ো যাতে আনক কিবা এটা দেখাব পাৰোঁ, তাৰ বাবে চেষ্টা কৰিব লাগিব। এতিয়ালৈকে মানে ভালকৈ চেষ্টাটো ৰাখিছোঁ, কিন্তু মানে ইমান ভালদৰে মানে কৰিব পৰা নাই সময়ৰ বাবে। তাৰ বাবে সময় উলিয়াবলৈ লাগিব আপোনালোকৰ মাজত এটা ইউটিউব চেনেলত মানে মোৰ নিজে খুলি থৈছোঁ যেতিয়া, তেতিয়াহ'লে আপোনালোকেতো নিশ্চয় চাব পাৰিব। সেইবাবে মই চেষ্টা কৰি যাম আপোনালোকৰ মাজলৈ উলিয়াবলৈ ভিডিঅ'বোৰ। থেংক ইউ ডিম্পুদা, আৰু সকলো যেনেদৰে মই এতিয়া হেৰি কৰিছোঁ, সকলোৰে ইনস্পায়াৰ হৈ মই এতিয়া কিছুমান ভিডিঅ' বনাবলৈ মানে চেষ্টা কৰিম। আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু কমেণ্ট কৰিব, তলত পাহৰি নাযাব।